গাইজ সব যাবলৈ ৰেডি হৈছে আৰু বেগটো চেকিং হৈ আছে, কোনোবাই কিবা আনিছে নেকি দেখিছে। কি ওলাইছে বেগত? বেগত ক'ব নোৱাৰিছে এতিয়া, বম চম ওলাব পাৰিব। বম চম ওলাইছে কেলাই? বম চম ওলাব চোৱা চা ওচৰত গৈছে। ড্ৰাইভাৰ চিটটোতে বহিলো নি গাড়ী চলাই দিম বুলি। গাড়ী গৈছিলা ন লগতে? নাই, সেইটো মাথা